হেল্ল' গাইজ, আশা কৰোঁ সকলোৰে ভাল আৰু সুখে শান্তিৰে আছে। আৰু আজি বহুত দিনৰ মূৰত মই ইউটিউব চেনেলটোলৈ আহিছোঁ। আশা কৰোঁ আজি এটা ভিডিঅ' বনিব। আৰু ভিডিঅ'টো মই বনাব বিচাৰিছিলোঁ যে মদৰ নিচা অতি সোনকালেই বা শীঘ্ৰে কেনেকৈ আঁতৰাব পাৰি। মই এই ভিডিঅ'টোৰ দ্বাৰা কাকো মানে প্ৰৰোচনা নিদিওঁ যে মদ খাব লাগে বা মদৰ প্ৰতি আসক্তি থাকিব লাগে, কিন্তু এনেকুৱা মানে মই বাধাও নিদিওঁ যে যিসকলে এনজয় কৰে এটা নিৰ্দিষ্ট পৰিমাণে মদ খায় বা ৱাইন খায় ফূৰ্তি কৰে, মই তেওঁলোকক কোনো ব্যক্তিগতভাৱে মই একো ক'ব নিবিচাৰোঁ। কিন্তু এনেকুৱা এটা কিছুমান পৰিস্থিতি আহে যেতিয়া মদ খায় বা মদৰ নিচা যেতিয়া বেছি হয় যে মানুহে কিছুমান কেতিয়াবা ইম্পৰ্টেণ্ট ডিচিশ্যন ল'ব লাগে বা ছাপ'জ আপুনি ইম্পৰ্টেণ্ট মিটিঙলৈ যাবলৈ আছে, নহ'লে বা আপোনাৰ ৰিলেটিভ হওক কোনোবা বাছ ষ্টেচনত থ'বলৈ আছে, নহ'লে বা আপুনি কিবা মানে ইম্পৰ্টেণ্ট কাম কৰিবলৈ আছে বা কাৰ ড্ৰাইভিং কৰিবলৈ আছে, ঠিক তেনে ক্ষেত্ৰত আমি মদৰ নিচাত থাকিলে মানে এক্সিডেণ্ট হোৱা বা কিবা ভুল হোৱা নিশ্চয় খুব প্ৰৱণতা থাকে। ছ' তেনে ক্ষেত্ৰত আমি যদি মদৰ নিচা মানে মদৰ নিচাটো যদি আঁতৰাব পাৰোঁ আৰু বা আঁতৰাব নহ'লে কমাবও পাৰিলে, যাতে ইমানখিনি সক্ষমতা আহে যে আপুনি নিজৰ গাড়ীখন মানে ভালদৰে চলাব পাৰিছে বা আপোনাৰ বাইকখন ভালদৰে চলাব পাৰিছে বা আপুনি কিবা মানুহৰ লগত ভালদৰে কথা পাতিব পাৰিছে, তেনেকুৱা যথেষ্ট মানে প্ৰয়োজনীয় বুলি ভাবোঁ। বিকজ মই নিজৰ পেচাটোৰ বাবে মই নিজৰ হস্পিটেলত প্ৰত্যেক বছৰে বিশেষকৈ উৎসৱ পাৰ্বণত বহুত পেচেণ্ট মানে এক্সিডেণ্ট হৈ মদ খাই আহে চাগে, বা মদ খাই গাড়ী চলাই বা বাইক চলাই এক্সিডেণ্ট হৈ এই হস্পিটেললৈ আহে। ছ' তেনে এটা পৰিস্থিতি যাতে নহওক আৰু তেনেকুৱা যাতে নহওক সেইটো কাৰণে মই জাষ্ট কেইটিমান উপায় দিব, মই কেইটিমান নহয় জাষ্ট এটাই উপায় দিব পাৰোঁ, বিভিন্নজনৰ বিভিন্ন মত। যেনেকৈ কিছুমানে ক'ব বিচাৰে যে মদৰ নিচা টেঙা খালে আঁতৰাব পাৰে, বা কিছুমানে কয় যে কফি খাব লাগে, বা কিছুমানে কয় যে ঠাণ্ডা ঠাইলৈ মানে ফুৰি দিলে মদৰ নিচা যথেষ্ট পৰিমাণে কমি যায়। কিন্তু কথা হ'ল, তেনেকুৱা যদি কোনো সুবিধা নাথাকে, ছাপ'জ ওচৰত কোনো হস্পিটেল নাই মানে যাতে কিবা ড্ৰপ দি পিনি বা ছাপ'জ আই ভি ফ্লুইড দিলেই যেনেকৈ মদৰ নিচা কমি যায়, ঠিক তেনেকৈ কিবা যদি সুবিধা নাথাকে বা কফি খোৱাৰ সুবিধা নাথাকে বা টেঙা খোৱাৰ সুবিধা নাথাকে বা চৰবত খোৱাৰ সুবিধা নাথাকে, তেনেকুৱা ক্ষেত্ৰত আপুনি কি কৰিব? ছ' মই ইয়াৰ এই ভিডিঅ'টোৰ দ্বাৰা মানে জাষ্ট এটা সাধাৰণ বুদ্ধি, এইটোৱে হ'ল, সেইটো বিশেষ আন একো নহয়। ডিপ ব্ৰিডিঙৰ দ্বাৰা বা বায়ু খায়ো আমি মদৰ নিচা মানে যথেষ্ট কমাব পাৰোঁ। একেবাৰে নিৰ্মূল নহ'লেও, মদৰ নিচা একেবাৰে নিৰ্মূল নহ'লেও কোনোবাই যদি ডিপ ব্ৰিডিং 8 মিনিট বা 10 মিনিট একেৰাহে কৰে, মদৰ নিচা বহু পৰিমাণে কমি যাব। আৰু মই এইসকলক যে মানে উপদেশ দিয়া নাই যিসকলে সম্পূৰ্ণ মদ খাই লুটি খাই পৰি গৈছে বা কমপ্লিটলি মানে হুচ নাইকিয়া অৱস্থা, তেনেকুৱা মানুহবিলাকৰ কাৰণে এইটো সম্ভৱ নহ'বই। ছ' যিসকল হুচ আছে মানে কিন্তু মদৰ নিচাটো যথেষ্ট বাঢ়ি গৈছে বুলি অনুভৱ কৰিছে, ছ' আৰু তেনে ক্ষেত্ৰত তেওঁলোকৰ কিছুমান দায়িত্ব আছে বা ডিউটি আছে যিটো কৰিব লগা আছে, আৰু সেইটো কাৰণে মদৰ নিচা ডিপ ব্ৰিডিং সকলোৱে প্ৰায় জানেই ডিপ ব্ৰিডিঙৰ বিষয়ে, যিটো আমাৰ ভাৰতত কয় প্ৰাণায়াম,
যিসকলে প্ৰাণায়াম জানে তেওঁলোকৰ কাৰণে সহজেই এইটো প্ৰক্ৰিয়াটো শিকি ল'ব পাৰে। জাষ্ট আপুনি ছয় মাত্ৰালৈকে উশাহটো ল'ব লাগে আৰু আঠ মাত্ৰালৈকে উশাহটো এৰি দিব লাগে। ছাপোজ যদি আপুনি বেছিকৈ বায়ু যদি গ্ৰহণ কৰিব পৰা খোৱাৰ বা বায়ু গ্ৰহণ কৰিব পৰাৰ ক্ষমতা থাকে, ছাপোজ আপুনি দহলৈকে আপুনি উশাহটো ল'ব পাৰে আৰু বাৰলৈকে আপুনি উশাহ নিশ্বাস কৰি উলিয়াব লাগে। তাৰপিছত আপুনি যদি তেনেদৰে ঠিক আঠ মিনিট বা দহ মিনিট যদি একেৰাহে তেনেকৈ আপুনি আছুতীয়া জেগাত আপুনি কোনো ডিষ্টাৰ্ব নোহোৱাকৈ কৰে আৰু অতি সোনকালে আপোনাৰ এইটো মানে মনৰ নিচাটো যথেষ্ট পৰিমাণে কমি যাব আৰু আপুনি নিজৰ বাইকখন বা নিজৰ গাড়ীখন সহজেই মানে চলাব পাৰিব আৰু আপোনাৰ কৰিব লগা কামো। মই ডিপ ব্ৰিডিঙৰ ক্ৰিয়াটো জাষ্ট উদাহৰণ হিচাপে দেখুৱাব বিচাৰিছোঁ। আৰু এটা কথা কৈ লওঁ যে ডিপ ব্ৰিডিং এইটো কাৰণেই নহয়, ডিপ ব্ৰিডিঙৰ বহুত উপকাৰ আছে। আপুনি যে ডিপ ব্ৰিডিং কৰে তেওঁলোকৰ মানসিক স্বাস্থ্যৰ পৰা আৰম্ভ কৰি শাৰীৰিক স্বাস্থ্যও খুব ভাল থাকে। চ' মই আপোনালোকক জাষ্ট এটাই উপদেশ হিচাপেই ভাবি লওক বা আপুনি জাষ্ট এটা চাজেশ্যন হিচাপে ভাবি লওক যে ডিপ ব্ৰিডিং দৈনিক যদি ৰাতিপুৱা পাঁচ মিনিট আৰু গধূলি পাঁচ মিনিট কৰে বহুত বেমাৰৰ পৰা আঁতৰি থাকিব পাৰিব, নহ'লে আৰু লগতে মানসিক স্বাস্থ্যও ভাল থাকিব, মানুহৰ কনচেনট্ৰেশ্যন ভাল থাকিব, উৎসাহ ভাল থাকিব আৰু লগতে শাৰীৰিকভাৱেও আমি যথেষ্ট সক্ষম থাকিব। আৰু এতিয়া ডিপ ব্ৰিডিং মই জাষ্ট কৰি থাকোঁ, ছয় মাত্ৰালৈকে উশাহ ল'ব লাগে আৰু আঠ মাত্ৰালৈকে উশাহ এৰি দিব লাগে। আৰু এটা এইটো জাষ্ট সাধাৰণ প্ৰক্ৰিয়াটো, সাধাৰণ মানুহৰ বাবে সাধাৰণ প্ৰক্ৰিয়াটো, আৰু এইটো আঠ মিনিট একেৰাহে কৰিব লাগিব। আৰু এইটো কৰিলে নিচাৰ প্ৰকোপ যথেষ্ট কমি যাব আৰু এইটো মোৰ নিজৰ অভিজ্ঞতাই বুলি ধৰক বা যিয়ে নহয় মই আৰু এটা কথা কৈ থওঁ যে মই মদাহীন বা মই বেছি মদৰ প্ৰতি মোৰ আসক্তি নাই, তথাপি যিধৰণে এজন সাধাৰণ মানুহ কেতিয়াবা মদৰ ওচৰলৈ যাবলগীয়া হয় বা যাব হেৰি হয় ঠিক তেনেদৰে চ' ডিব্ৰুগড় ক্ৰিয়াটো মই কৰি দেখাইছোঁ। জাষ্ট ছয়লৈকে উশাহ ল'ব লাগে আৰু আঠলৈকে উলিয়াই দিব লাগে। যেতিয়া উশাহ লয় বুকু ভৰাই উশাহ লৈ ল'ব লাগে, লগতে পাৰিলে পেটৰ নাচোবিলাকো ফুলাব লাগে। আৰু যেতিয়া উশাহ এৰি দিয়া যায় তেতিয়া সম্পূৰ্ণৰূপে মানে বুকুৰ পৰা বায়ুখিনি উলিয়াই দিব লাগে, লগতে পেটৰ ওপৰত প্ৰেছাৰ দিও যিবা মানে অৱশিষ্ট বায়ুখিনিও উলিয়াই দিবলৈ চেষ্টা কৰিব লাগে আৰু এইটো ধৰণে আঠ মিনিট কৰিব লাগে। লগতে আপুনি নিজৰ ৰাজহাড়ো ইউজ কৰিব পাৰে। ছাপোজ মই দেখুৱাই দিছোঁ, এনেদৰে আঠ মিনিট একেৰাহে আৰু মনৰ নিচা সম্পূৰ্ণৰূপে নহ'লেও বহুত পৰিমাণে কমি যাব।
আৰু মই আৰু এবাৰ পুনৰ মানে কৈ থওঁ যে যিমান পাৰি মদ খাই বা নিচা কৰি কেতিয়াও বাইক বা নিজৰ কাৰ কেতিয়াও চলাব নালাগে। বহুতেই সাধাৰণ ক্ৰিয়াটো যে কৰিলে মনৰ নিচাটো এৰি যায় সেইটো কথা বহুতেই নাজানে। আশা কৰোঁ এই ভিডিঅ'টো আপোনালোকে ভাল পালে। মোৰ নাম হৃদয় আৰু আশা মোৰ ইউটিউব চেনেল নিউথিং HB10। মই যিমান পাৰোঁ ৰেগুলাৰলিয়ে ভিডিঅ' আপলোড কৰিব বিচাৰোঁ, যদিওবা ব্যস্ততাৰ বাবে কেতিয়াবা ভিডিঅ' আপলোড কৰিব নোৱাৰা হওঁ। চ' তথাপি মই আপোনালোকক ৰিকুৱেষ্ট কৰিছোঁ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু শ্বেয়াৰ কৰক, আৰু আশা কৰোঁ আপোনালোকো ইউটিউবলৈ আহক আৰু নিজৰ নলেজ শ্বেয়াৰ কৰক। ধেমালি ধেমালিকৈ আমি যথেষ্ট কথা শিকিব পাৰোঁ এনেদৰে। আৰু চ' এনেদৰে মোৰো উপকাৰ হ'ব, আপোনালোকৰো উপকাৰ হ'ব, আৰু ভৱিষ্যতেও আশা কৰোঁ ভাল ভাল ভিডিঅ' মই আপলোড কৰি থাকিম। অ'কে, তেতিয়াহ'লে আজিলৈ বিদায় দিছোঁ। ধন্যবাদ, থেংক ইউ।